এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ, তেজপুৰৰ এগৰাকী মহিলাৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ। কৰ্কট ৰোগত আক্ৰান্ত মহিলাগৰাকী সুবৰ্ণ মহন্ত যোৱা সোমবাৰে চিকিৎসাৰ বাবে গৈছিল গুৱাহাটীলৈ। আজি তেওঁৰ দেহত পোৱা গৈছে কোভিড পজিটিভ। মহিলাগৰাকীৰ ঘৰ ডিপুটাত। এতিয়া সমগ্ৰ অঞ্চলটোক কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰি চিল কৰিছে জিলা প্ৰশাসনে। ইয়াৰ লগতে শোণিতপুৰত 87 জনলৈ বৃদ্ধি পালে কৰোনা আক্ৰান্তৰ সংখ্যা।